नमस्कार सकलके स्वागतम जनाइछो मोर यूट्यूब चेनेल रंगमन एंटारटेनमेंट आरो आजि आपनाकक मय देखाबो लाइछो आमार जिखन शर्ट फिल्म प्राप्तिये प्रेमर हाठकटा नबुजाय हेइ फिल्म खन शर्ट फिल्म खनर किछु बिहाइंड द सीन आपनाकक देखाबो बिचारिछो आहकसुन बिहाइंड द सीन केटा उपभोग करू। এই শর্ট ফিল্মখনত আমি পাঁচজনে মেম্বাৰ আছিলোঁ আৰু সকলোৱে বৰ ধুনীয়াকৈ কামখিনি কৰিছে। এয়া হ'ল কৌস্তভ, ই আমাৰ ষ্টৰিটো আৰু স্ক্ৰিপ্ট ডাইলগ ইয়ে লিখিছে। চিমৰণ আছে, চিমৰণে মোৰ বেষ্ট ফ্ৰেণ্ড হৈছে আৰু এয়া কৃষ্ণ, কৃষ্ণই বুধিবাৰীৰ ভিডিঅ'খিনি ইয়ে চাইছে গোটেইখিনি। এনেকৈ আমি সকলোৱে কৰি গ'লোঁ। এয়া হ'ল ছেকেণ্ডেৰী শ্বুটিং। ছেকেণ্ডেৰী শ্বুটিং আমি বৰপথাৰৰ এটা ঘৰত কৰিলোঁ। ঘৰটো শ্বুটিং কৰি বহুতেই ভাল পালোঁ আৰু ঘৰৰ মানুহখিনিও বহুত আমাক ছাপোৰ্ট কৰিলে শ্বুটিঙত। আপোনালোকে নিশ্চয় ঘৰটোৰ চিনবিলাক শ্বৰ্ট ফিল্মখনত চালে আৰু শ্বৰ্ট ফিল্মখন আপোনালোকে ইতিমধ্যে উপভোগ কৰিলে আৰু যদি এতিয়াও উপভোগ কৰা নাই তলত ডেছক্ৰিপশ্যনত লিংকটো আছে, আপোনালোকে গৈ চাব পাৰে আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু যিসকলে চালে সেইসকলেতো নিশ্চয় ভালেই পালে আৰু আপোনালোকে ছাপোৰ্ট কৰি যাওক আৰু এনেদৰে আমি কাম কৰি যাম, ইয়াতকৈ ভাল ভাল কাম কৰিবলৈ চেষ্টা কৰিম। তো চাই থাককচোন, আগলৈ আৰু কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। হাই গাইজ, আমাৰ ছেকেণ্ড ডে শ্বুট আজি চলি আছে। ঘৰ এটা শ্বুট কৰিলোঁ, তাৰপিছত এতিয়া চিমৰণৰ অকণমান শ্বুট আছে, চিমৰণৰ শ্বুটটো ল'ম। আমি প্ৰথম দিনা গোলাঘাটত কৰিলোঁ, এয়া কেমেৰা ৰেডি হৈ আছে, দেখাবলৈ চাইছোঁ আপোনালোকক বিহাইণ্ড দ্য চিন কিছুমান, আপোনালোকে চাই নিশ্চয় ভাল পাব। আৰু ভিডিঅ'টো এতিয়ালৈকে আপোনালোকে চালে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু যদি এতিয়ালৈকে ভিডিঅ'টো চোৱা নাই তলত ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে গৈ চাব। আৰু এতিয়া চাওকচোন বিহাইণ্ড দ্য চিন কেইটামান। হাই গাইজ, আমাৰ ভিডিঅ'টোৰ এই প্ৰথম চিন এটা আছিলে ফোন কৰা, সেই চিনটো কৰি আছিলোঁ তাৰপিছত মনত পৰিলে এনেকুৱা যা জাগা আছে আমাৰ ৰেলিং থকা অকণমান চাদালাই ঘৰৰ নিচিনা লাগে, তো তাতে ল'বলৈ আহিলোঁ। চিমৰণৰ ঘৰৰ পাছফালে আছে, লৈ আছোঁ আজি চিনবিলাক। এয়া কেমেৰা চিমৰণে লৈ দিছে, আমি দুটা আহিছোঁ আজি। তাৰ চিন এটা দেখাই দিছোঁ, বিহাইণ্ড দ্য চিন আপোনালোকে দেখাই দিছোঁ আৰু নিশ্চয় আমাৰ শ্বৰ্ট ফিল্মখন ভাল পালে। আৰু তাত কেনেকৈ কি কি কৰিলোঁ আপোনালোকক আমি এই ভিডিঅ'টোৰ জৰিয়তে দেখাইছোঁ, চাই থাককচোন।
ভিডিওটো বেছি একো দেখাব নোৱাৰিলোঁ যিহেতু মই শ্বুটিঙত লাগি আছোঁ। বিহাইণ্ড দ্য চিন আমাৰ মোৰ লগৰখিনিয়ে যিটো লৈ দিলে সেইখিনিকে আপোনালোকক দেখালোঁ, আৰু কেমেৰাত যিখিনি বিহাইণ্ড দ্য চিন মানে যিখিনি শ্বৰ্ট আছে হাঁহি ধেমালিৰ মাজে আমি শ্বুটিংখিনি কৰিলোঁ সেইখিনি আপোনালোকক দেখালোঁ। আশা কৰোঁ ভিডিঅ'টো ভাল পালে, যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব নাপাহৰিব। একদম। আৰু এইফালে চিমৰন, এফালে হা, এফালে চিমৰনৰ এটা চেনেল আছে, কিন্তু নাম বিন্দাছ ব্লগ, আৰু ই একদম বিন্দাছ হয় ভিডিঅ' বনায়, আপোনালোকে চাই ভাল পাব। মই বহুত এণ্টাৰটেইনমেণ্ট কৰোঁ ভিডিঅ'টো, সিহঁত ইয়াৰ ভিডিঅ'বিলাক আপোনালোকে চাব, তলত ডেচক্ৰিপশ্যন লিংকটো দিয়া আছে, আপোনালোকে গৈ লোকেল বুলি ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। ভাল পাব নে নাপায় নাজানো, ভাল পাব, এবাৰ চাব, গৈ পেলাই চাব, চাবই দেই। বেছি দীঘল নকৰোঁ, বাই বাই।